নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৰে ভালনে? আপোনালোক সকলোকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। যদি আপোনালোকে চাকৰি বিচাৰি আছে তেতিয়াহ'লে আপোনালোকে সঠিক ঠাইলৈ আহিছে। মই মোৰ এই চেনেলত সকলো ধৰণৰ প্ৰাইভেট আৰু গভৰ্ণমেণ্ট চাকৰিৰ ৰেগুলাৰ আপডেট লৈ আহি থাকোঁ। গতিকে আহিবলগীয়া নতুন নতুন চাকৰিৰ বিষয়ে যদি আপোনালোকেও খবৰ লাভ কৰিব বিচাৰে তেনেহ'লে মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহ'লেহে মই যেতিয়াই ভিডিঅ' দিওঁ ইয়াৰ ন'টিফিকেশ্যন আপোনালোকৰ তালৈ পঢ়ি পাব। লগতে বন্ধুবৰ্গৰ মাজত যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যাতে তেওঁলোকে এটা চাকৰি লাভ কৰিব পাৰে। গতিকে সময় নষ্ট নকৰি দেৰি নকৰি আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মই আপোনালোকক যিটো ভেকেঞ্চি বিষয়ে ক'ম সেইটো প্ৰকাশিত হৈছে ইণ্টেলিজেণ্ট ব্যুৰো, মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ, গৃহ মন্ত্ৰণালয়, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ফালৰ পৰা প্ৰকাশিত হৈছে। সম্পূৰ্ণৰূপে চৰকাৰী চাকৰি হ'ব ইয়াতে। ইয়াতে অফিচাৰ গ্ৰেড আৰু টেকনিকেলৰ ওপৰত ইয়াতে ভেকেঞ্চিখিনি খালী হৈছে। জুনিয়ৰ ইণ্টেলিজেণ্ট অফিচাৰ ওপৰত ভেকেঞ্চিখিনি খালী হৈছে। আপোনালোকৰ ভেকেঞ্চিখিনি দেখিছে কিমান আছে। ইউ আৰৰ 325টা, ই ডাব্লিউ এছৰ আছে 79টা, অ' বি চিৰ আছে 215টা, এছ চিৰ আছে 119, এছ টিৰ 59, ট'টেল 797টা ভেকেঞ্চি খালী হৈছে। ইয়াৰ বাবে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন কি কি হ'ব মই জনাই আছোঁ। গ্ৰুপ চিৰ ভেকেঞ্চিখিনিৰ কাৰণে মই আপোনালোকক জনাই আছোঁ। ইয়াতে আপোনালোকৰ সবিশেষ যদি এই ন'টিফিকেশ্যনখন পঢ়িব বিচাৰে তেতিয়াহ'লে এয়া হৈছে তেওঁলোকৰ অফিচিয়েল ৱেবছাইট, ইয়াতে গৈ আপোনালোকে এই বিষয়ত সবিশেষ ন'টিফিকেশ্যনখন পঢ়ি ল'ব পাৰিব বুলি উল্লেখ কৰিছে। গতিকে এই গ্ৰুপ চিৰ ভেকেঞ্চিখিনিৰ কাৰণে চেলেৰি আপোনালোকৰ 25,500ৰ পৰা আৰম্ভ হ'ব। চেলেৰি আপোনালোকৰ খুব ধুনীয়া চেলেৰি দিব, লগতে আপোনালোকৰ বেলেগ বেলেগ এলাৱেঞ্চো থাকিব ইয়াতে। আৰু ইয়াৰ বাবে আপোনালোকৰ এচেঞ্চিয়েল কোৱালিফিকেশ্যন, আপোনালোকৰ ডিপ্ল'মা কৰা হ'ব লাগিব ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত, ইলেক্ট্ৰনিক্সৰ ক্ষেত্ৰত নাইবা টেলিকমিউনিকেশ্যনৰ ক্ষেত্ৰত আপোনালোকৰ ডিপ্ল'মা কৰা হ'ব লাগিব। আৰু বেচেলাৰ ডিগ্ৰী নাইবা আপোনালোকৰ বেচেলাৰ ডিগ্ৰী যদি ছায়েন্সত কৰি থৈছে আৰু কম্পিউটাৰ ছায়েন্স নাইবা ইলেকট্ৰনিক্স নাইবা ফিজিক্স নাইবা মেথমেটিক্স আপোনালোকৰ যদি কৰি থৈছে, লগত আপোনালোকৰ ছাবজেক্ট হিচাপে আছিল, তেতিয়াহ'লে আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব। নাইবা আৰু যদি অৰ দিছে ইয়াতে, গতিকে নাইবা তাৰ সলনি যদি আপোনালোকে বেচেলাৰ ডিগ্ৰী কম্পিউটাৰ এপ্লিকেশ্যনত কৰি থৈ দিছিলে বি চি এ, তেতিয়াহ'লে আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব। এজৰ ক্ষেত্ৰত 18-27 বছৰলৈকে দিছে। ৰিলেক্সেশ্যন থাকিব এছ চি এছ টি হ'লে 5 বছৰ, অ' বি চি হ'লে 3 বছৰ ৰিলেক্সেশ্যন ইয়াতে থাকিব। আৰু এই ক্ষেত্ৰত আপোনালোকে আপোনালোকৰ ছিলেকশ্যন প্ৰক্ৰিয়াটো কৈ দিছোঁ। ছিলেকশ্যন প্ৰক্ৰিয়াটো সম্পূৰ্ণৰূপে ইয়াতে পৰীক্ষা হ'ব, আপোনালোকৰ এক্সাম হ'ব, আৰু এক্সামৰ ভিত্তিতহে আপোনালোকৰ ছিলেকশ্যন প্ৰক্ৰিয়াটো হ'ব। আৰু এক্সাম চেণ্টাৰ আপোনালোকে ছিলেক্ট কৰিব পাৰিব, অসমতো ছিলেক্ট কৰিব পাৰিব। আপোনালোকে অসমত ক'ত ক'ত দিব পাৰিব পৰীক্ষা মই দেখুৱাই দিছোঁ। ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ, তেজপুৰ, অসমত যদি আপোনালোকে পৰীক্ষা দিব বিচাৰে এইকেইটা চেণ্টাৰত আপোনালোকে পৰীক্ষা দিব পাৰিব। অন্যান্য ঠাইবিলাকো দিয়া হৈছে। গতিকে এক্সামিনেশ্যন সম্পূৰ্ণৰূপে ইয়াতে দিছে 1 নম্বৰৰ 2 ঘণ্টাৰ ওপৰত হ'ব ইয়াতে ফাৰ্ষ্ট এক্সামটো। তাৰপিছত ছেকেণ্ড এক্সামটো হ'ব স্কিল টেষ্টৰ ওপৰত 30 নম্বৰ, তাৰপিছত ইণ্টাৰভিউৰ ওপৰত হ'ব 20 নম্বৰ থাকিব। গতিকে টোটেল এইখিনিৰ ওপৰত আপোনালোকৰ এক্সামিনেশ্যনটো হ'ব। 1 নম্বৰত আপোনালোকে পৰীক্ষাত বহিব লাগিব, তাৰপিছত 30 নম্বৰ স্কিল টেষ্ট হ'ব, 20 নম্বৰ আপোনালোকৰ যি ইণ্টাৰভিউ হ'ব তাৰ জৰিয়তে ছিলেকশ্যন হ'ব। গতিকে ইয়াতে আপোনালোকে আবেদন কৰিব যদি বিচাৰে। আবেদন প্ৰক্ৰিয়া জুন মাহৰ 3 তাৰিখৰ পৰা আবেদন হৈছে আৰু 23 তাৰিখলৈকে হৈছে লাষ্ট ডেট। আৰু আপোনালোকে অফলাইন চালান কাটিব পাৰিব, ইয়াতে দিছে অফলাইন ব্ৰাঞ্চ ছাবমিশ্যন যদি কৰিব বিচাৰে তেতিয়াহ'লে 27 তাৰিখলৈকে জুন মাহৰ ইয়াতে সময়সীমা আছে। ইয়াতে আপোনালোকে তেওঁলোকৰ ৱেবছাইটত যাব লাগিব, গৈ কেনে আবেদন কৰিব লাগিব। এই দুটা ৱেবছাইট দিছে, ইয়াতে গৈ আপোনালোকে আবেদন কৰিব লাগিব। আপোনালোকে আপোনালোকক ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, ইয়াৰ প্ৰচেছবিলাক দি দিছে, প্ৰচেছখিনি চাই আপোনালোকে আবেদন কৰিব, সুন্দৰকৈ আবেদন কৰিব, চাই লৈ কেনে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব, ধুনীয়াকৈ কৰি লৈ কেনে তাৰপিছত ষ্টেপ বাই ষ্টেপ আপোনালোকে আবেদন কৰি যাব। ইয়াতে একদম ষ্টেপ বাই ষ্টেপ দিছে কেনেকৈ কৰিব, কোনটোৰ পিছত কোনটো কৰিব, কি কি আপোনালোকে ছাবমিট কৰিব লাগিব, আপোনালোকে গোটেইখিনি ষ্টেপ বাই ষ্টেপ চাব। এয়া ষ্টেপ 1 দি দিছে ৰেজিষ্ট্ৰেশ্যন, ষ্টেপ 2 দিছে আপোনালোকে এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব লাগিব। গোটেইখিনি ষ্টেপ বাই ষ্টেপ চাব, চাই কেনে আপোনালোকে আবেদন কৰিব, তেতিয়াহ'লে আপোনালোকৰ কোনো ধৰণৰ ইয়াতে খেলি মেলি হ'ব নহয়। গতিকে আপোনালোকে ইয়াতে যদি আবেদন কৰিব বিচাৰে তেতিয়াহ'লে দি দিছে আপোনালোকৰ এক্সামিনেশ্যন ফিজ 50 ৰুপিজ হ'ব আৰু ৰিক্ৰুইটমেণ্ট প্ৰচেছিং চাৰ্জ 2,450 হ'ব বুলি কৈছে। গতিকে অল কেণ্ডিডেট ইয়াতে দিছে ফিজ টু বি পেইড, গতিকে ইয়াতে দি দিছে যে আপোনালোকে গোটেইখিনিয়ে এইখিনি ফিজ পে'মেণ্ট কৰিব লাগিব। পে'মেণ্টটো
অনলাইন হ'ব গতিকে আপোনালোকে এই ভেকেন্সিখিনিৰ কাৰণে যদি আবেদন কৰিব বিচাৰে তেতিয়াহলে আবেদন কৰিব পাৰিব ইয়াৰ বাবে আপোনালোকৰ গুটেখিনি নোটিফিকেশন খুব সুন্দৰকৈ আপোনালোকে পঢ়ি চাব এবাৰ পঢ়ি চাই কেনে আপোনালোকে আবেদন কৰিব পাৰিব ইয়াৰ বাবে আপোনালোকৰ কোৱালিফিকেশ্যনখিনি মই আকৌ এবাৰ কৈছোঁ ডিপ্ল'মা হ'ব লাগিব ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত ইলেক্ট্ৰনিক্সৰ ক্ষেত্ৰত নাইবা টেলিকমিউনিকেশ্যনৰ ক্ষেত্ৰত আপোনালোকৰ নাইবা ইনফৰ্মেশ্যন টেকনলজি কম্পিউটাৰ ছায়েন্স এইবিলাকৰ ক্ষেত্ৰত যদি ডিপ্ল'মা কৰা হৈছে ইন ইঞ্জিনিয়াৰিং তেতিয়াহ'লে আবেদন কৰিব পাৰিব নাইবা আপোনালোকে যদি বেচেলাৰ ডিগ্ৰী কৰি থৈছে ছায়েন্সত আৰু লগত যদি আপোনালোকৰ ইলেক্ট্ৰনিক্স নাইবা কম্পিউটাৰ ছায়েন্স নাইবা ফিজিক্স নাইবা মেথমেটিক্স এইবিলাক ছাবজেক্ট আছিল তেতিয়াহ'লে আবেদন কৰিব পাৰিব নাইবা আপোনালোকে যদি বেচেলাৰ ডিগ্ৰী কম্পিউটাৰ এপ্লিকেশ্যনত কৰি থৈছে অৰ্থাৎ আপোনালোকে বি চি এ কৰি থৈছে তেতিয়াহ'লেও ইয়াতে আপোনালোকে আবেদন কৰিব পাৰিব গতিকে আপোনালোকে যদি এই পদবীখিনিৰ কাৰণে আবেদন কৰিব বিচাৰে তেতিয়াহ'লে সুন্দৰকৈ আবেদন কৰিব পাৰিব কিবা সুধিবলগীয়া থাকিলে আপোনালোকে মোক সুধিব পাৰিব কমেণ্টত গতিকে আজিলৈ ইমানখিনিয়ে আছিলে ভিডিঅ'টো চাই থকাৰ বাবে অশেষ অশেষ ধন্যবাদ।